গুডবাই আজি গাড়ী পা ভিডিঅ'টো আৰম্ভ কৰি দিলো আজি গাড়ী পা ভিডিঅ'টো আৰম্ভ কৰি দিছো আমি গোটেইখিনি আজি অলপ মস্তি কৰিব ওলাইছো কি কৰিব আজি অলপ মস্তি কৰিব ওলাইছো বগীবিল লয় বুলি আৰু বগীবিলখন কেনেকুৱা বাৰু দেখুৱাই থাকিম ভিডিঅ'টো আগলৈ চাই থাকিব কণিকা বড়ো ইউটিউব চেনেললৈ স্বাগতম জনাইছো আৰু মোৰ ভিডিঅ'টো চাব দেই সেইকাৰণে নেপাহৰিব কোন মানুহ দেখাই দিয়া এইফালে হৈছে ড্ৰাইভাৰ দাদা এইফালে হৈছে পেৰিমাহী এইফালে হৈছে আইচেং এইফালে হৈছে নেনা আৰু এইফালে হৈছে মাহী গোটেইখিনি আমি গৈ আছো এয়া হৈছে ৰাস্তা দি গৈ আছো আৰু গৈ থাকো আগলৈ চাই থাকিব আহি পালোহি আমি লাহোৱাল এঘণ্টাৰ মূৰত আহি দেখিছে লাহোৱাল তিনিচুকীয়া 6 কিলোমিটাৰ আজি খানাটো পিকনিকৰ খানাটো মানে বহুত বেলেগ ধৰণৰ থামনেলত দেখি গম পাবই আৰু তাৰপিছত এতিয়া ভাবিছোঁ ইয়াত ক'ৰবাত বজাৰ সমাৰ কৰি লওঁ খোৱাখিনি তাৰপিছত আমাৰ এয়া আইচেং গালি খালে মাকৰ পৰা ফাইনেলি আমি আহি পালোহি এয়া এনেকৈ পাতি চাতি পাৰি ল'লোঁ প্ৰথম আমি এইফালে কমলা খাইছোঁ এইফালে মঞ্জলিকা বগৰী খাইছে তাৰপিছত ডিব্ৰুগড়ৰ কমলা তাৰপিছত এইফালে দেখিছে বেক চাইডে এইখন বগীবিল দেখিছে তাৰপিছত এইফালে নেনা বড়ো এয়া জুই জ্বলাই আছে এইফালে চাওক ভিনীয়েক খোলালীয়েক মিহিকৈ কি কৰিছে মাংস ভাজি আছে ভিনীয়েকে জুই আগবঢ়াই দিছে মই অকণমান এয়া পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকৰ আগত কমলা চমলা খাই উঠিলোঁ ৰেডি তাৰপিছত এতিয়া আমাৰ আজি পিকনিকৰ খানা হৈছে মেগীৰ লগত এইফালে দেখিছে পিটি বাইদেৱে বনাই আছে মাংস ধুৱাইছে নেকি তাৰপিছত বনোৱা আৰু আজি বনাই খোৱাচোন তাৰপিছত এয়া মেগীৰ লগত আজি ব্ৰইলাৰ মাংস কেনেকুৱা মানে হ'ব আৰু খানাটো হয় নাই খাই পাইছ নাই ঐ মঞ্জলিকা লগত নাই ফাৰ্ষ্ট টাইম খাব বোলেও দুলীয়াজানত আহি বগীবিলত আহি তাৰপিছত কেনেকৈ বনাওঁ খাই থাকক এইখিনি তেল চেল নিদিয়াকৈ চিকেনখিনি দি দিলোঁ তাৰপাছত এইটো চুঙা লৈ আহিছিলে আইচেঙে ইয়াত বনাম ভাত এইখিনি বনি আছে তাৰপিছত এইখিনি দিম গ্ৰীণ মটৰ আৰু জলকীয়া দি দিম দিয়ে নেকি কেনে মজা কোনে বাৰু এনেকৈ খাই পাইছে কি হালধি নানিলা হালধি নিদিয়াকৈও খাব পাৰি মাত্ৰ নিমখ হ'লেই হৈ যায় আমি এয়া ব্ৰহ্মপুত্ৰৰ পাৰত নগ'লোঁ আৰু এনেকৈ মঠাৰিটোৰ ওপৰতে এয়া এনেকৈ খাইছোঁ গোটেইখিনিয়ে দেখিছে এতিয়া মঠাৰিটোৰ ওপৰতে বগৰী গছজোপাৰ ছাঁহত গোটেইখন এনেকৈ বজাৰখন মেলি ল'লোঁ তাৰপিছত এইখন ব্ৰহ্মপুত্ৰ বালিয়ে বালি পানী মাজতহে এইটো সুঁতিটো এইফালে আহিছে মাজত নাই এইখন হৈছে বগীবিল ফালে আছে দুটামান পিকনিক পাৰ্টি ফালে চাওকচোন চাওক গুণগুণ আৰু আইচেং গুণগুণেতো নাচিছে ৰিলচ বনাইছে কিন্তু কেমেৰামেনজনীও লগত নাচি আছে চাওকচোন আমি হাঁহি একদম ফিট হৈ গ'লোঁ দেই নক'ব আৰু সিহঁতৰ ৰিলচ বনোৱা দেখি মানে বগৰী গছৰ তলতে অকণমান বাগৰি দিলোঁ এইফালে পিটিয়ে মাংস বনাই আছে দেখিছে মইনো কি কৰোঁ আৰু কৰি মেলি চব দিলোঁ আজৰি কৰি তাই বনাই আছে ফটো মাৰি আছে কিজনী দেখিছে ৰিলচ বনাই আছে মুকলি আকাশৰ তলত বাগৰাটো কথাই বেলেগ কি কম ৰিলচ বনাই হৈ গ'ল আমাৰ বা এইফালে আমাৰ মতিদা মাংসটো পুৰা সিজিলেগৈ তাৰপিছত এইফালে আমাৰ মতিদাই দি দিলে মেগী বা ওচৰত আনি দিয়াচোন চাওঁ একদম মোৰ ৰাইজে বিশ্বাস নকৰিব মাংস খাইছে নে নাই খোৱা এইয়া চাওক
মেগী আৰু চিকেন এয়া দেখিছে হৈ গ'ল। ময়ো এখন এখনকৈ সকলোকে বাঢ়ি দিবলৈ ধৰিলোঁ। আবেলি বেলিটি পিঠিত লৈ সকলোৱে এনেকৈ মেগী আৰু চিকেন খাবলৈ গোটেইখনে আৰম্ভ কৰি দিলোঁ। গোটেইখিনিয়ে খাবলৈ বহিলোঁ। এইফালে গোটেইখন খাবলৈ বহিলোঁ। মেগী চিকেন এইফালে গুণগুণ বহিছে খাবলৈ। গুণগুণ কেনেকুৱা লাগিছে? মজা। কেনেকুৱা লাগিছে? মজা। এনেকুৱা পিকনিক খাই পাইছা? নাই। টাকা হ'ল নেকি তোমাৰ? এক কেৰাহী খতম কৰি দিলোঁ মেগী পিকনিক। মজা মজা একদমেই মজা। চোলাটো কুচাই লোৱা। ঘৰৰ পৰা চামুচ আনিব পাহৰিলোঁ সেইকাৰণে আৰু বেলচাখনে মাৰি দিছোঁ নিজৰ ভগৱানে দিয়াখনে। গোটেইখিনিয়ে মজাছে খাই বৈ এয়া জাবৰ জোঁথৰবিলাক পেলালোঁ। যিবিলাক জ্বলাবলগীয়া আছিলে সেইবিলাক জ্বলাই দিলোঁ। বেড কভাৰ চেট কভাৰ এয়া ঝাপি ল'লোঁ। দেখিছে বেলিটি কি সুন্দৰ লাগিছে। বেলি পৰিবই হ'ল যিহে নেকি, সেইকাৰণে সামৰণি মাৰিলোঁ। এটা ধুনীয়া পৰিৱেশ এয়া দেখুৱাইছোঁ গধূলি সময়ত। এয়া দেখিছে ছানছেট। বেলি ডুব গ'ল আৰু প্ৰায় ডুব গ'ল আৰু। তাৰপিছত আমিও খাই বৈ বিদায় ল'লোঁ। ফটো চটো মাৰিলোঁ, ৰিল চিল মাৰিলোঁ। আজি ভিডিঅ'টি ইমানেই। চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট কৰিব। তাৰপিছত মানে কি এয়া আৰু বগীবিল প্লেচ পিকনিক খোৱা আজি যিহে নেকি বুধবাৰ, সেইকাৰণে মানুহ চানুহ নাই, আছে আৰু সৌখিনি কেইটামান। তাৰপিছত আমি ফটো চটো মাৰি সুন্দৰ পৰিৱেশ এটাৰ পৰা বিদায় লওঁ। তেনেহ'লে আজিলৈ বাই বাই। নতুন এটা ভিডিঅ'ত লগ পাম। কিবা ক'বা? বাই বাই। বগীবিল মথাউৰিৰ পৰা বিদায় লোৱা সময়তে আমাৰ আই দুগৰাকীক হেনো যিকেইগৰাকী আলহী দিয়ে সেইকেইগৰাকীক হেনো বগীবিল দলঙৰ ওপৰত ফটো তুলিব লাগে হেনো। এয়া দেখিছে মই অকণমান এনেই ভিডিঅ' ক্লিপ লৈ ল'লোঁ। দেখিছে বগীবিলৰ এয়া ওপৰৰ দলঙৰ ওপৰৰ পৰা অলপ ভিডিঅ' কৰিলোঁ। তাৰপিছত ফটো দুকপিমান গোটেইখিনিয়ে মাৰিলোঁ। মাৰি মেলি এনেকৈয়ে বগীবিলৰ দলঙৰ পৰা আৰু মানে বিদায় ল'লোঁ।